ভিউয়ার্স ডিসকোর পলিক্লিনিকর পরিচালন সঞ্চালক ডক্টর নীলিম কুমার ডেকা স্যার আজি আমার টকসত দুখার কথা জানিব বিচাৰিছো। বর্তমান চলি থাকা কোভিড-19 বিষয়ে যে কেনেদরে পেশেন্টবুক রখা হয়েছে ডিসকোর পলিক্লিনিক দুয়াখার কথা নীলিম স্যার আমি জানিব বিচাৰিম। গুড ইভিনিং স্যার, দুয়াখার কথা আজি আপনার জানিব বিচাৰিছো যেহেতু বর্তমান পরিস্থিতি এনেকুৱা চলি আছে ভয়াবহ ধরনের কোভিড-19 চারিফালে হাহাকার চলিছে। আমি কোভিড-19 পেশেন্ট দিসপুর পলিক্লিনিক এন্ড নার্সিং হোম পুন প্রথমৰ পৰাই ৰাখি আছো, যেতিয়াৰ পৰা আমাক গভৰ্ণমেণ্টে ইনষ্ট্ৰাকচন দিলে যে প্ৰাইভেট হস্পিটেল সমূহ কোভিড পেশেন্টছ বিলাক ৰাখিব লাগিব। আমি তেতিয়াৰ পৰা কোভিড পেশেন্টছৰ ট্ৰিটমেণ্ট ইয়াত আৰম্ভ কৰিছো। ইয়াত বহু লোক কোভিড পেশেন্টছৰ আহিলে ট্ৰিটমেণ্ট ললে আৰু ভালো হৈ গৈছে। আমি লক্ষণ থকা পেশেন্টো ৰাখিছো, কিছুমান এসিম্পটমেটিক পেশেন্টো ৰাখিছো। কিছুমানে ধৰক হোম আইসোলেশনত থাকিব নোৱাৰে, তেওঁলোকে গৈ হস্পিটেলত থাকিব বিচাৰিছে, আমি তেওঁলোকক ৰাখিছো নৰ্মেল পেশেন্ট হিচাপে, মানে কোভিড ইউনিটতে ৰাখিছো। কিন্তু কিছুমান খুব লক্ষণসমূহ থকা পেশেন্ট, খুব চিভিয়াৰ কেচেছ কিছুমানো আমি কোভিডৰ ইয়াত ৰাখিছো। আৰু আমি কোভিডৰ যিখিনি পেশেন্ট ৰাখিছো তার ভিতর ধরক আপনি কিছুমান এনেকা পেশেন্ট আছে যাক আইসিউ লগা হয়েছে, সেইবিলাকক আমি কোভিড আইসিউ ট্রান্সফার করছো। আমার কোভিড ফুল ফ্লেজেড আইসিউ এটাও আছে, সেই আইসিউত আমি কোভিডর পেশেন্ট চিকিৎসা ফুল ফ্লেজেড হিসাবে করে আসো। পেশেন্ট যে চিকিৎসক আছে এবসলুটলি আমার তাত আমার হসপিটালত কোভিড চিকিৎসা করার কারণে মেডিসিনের ডক্টর দুজন আছে আর একজন চেস্ট স্পেশালিস্ট আছে পালমোনোলজিস্ট, তেওঁলোকে বিশেষভাবে কোভিডৰ কাৰণে তেওঁলোকক ডেডিকেট কৰা হৈছে আৰু তেওঁলোকে কোভিড পেচেণ্ট হিচাপে তেওঁলোকে কোভিড পেচেণ্টসমূহকেই চাই থাকে। তেওঁলোক এজন চেষ্ট স্পেচিয়েলিষ্ট হয়, তেখেত মানে কোভিড নিউমনিয়া যিটো সেইটো তেখেত বিশেষজ্ঞ, তেখেতে সেইটো মানে পুৰা ভালকৈ চাই দিয়ে। সেই পাৰ্টটোৰ পৰা আমি বহুতখিনি আমাৰ ৰিলিফ এটা আছে যে এজন পালমনোলজিষ্ট আমি এজন কোভিড কেয়াৰৰ কাৰণে আমি ডেডিকেট কৰিব পাৰিছোঁ। ব্ৰেকফাষ্ট, লাঞ্চ, ডিনাৰ, মিড মৰ্নিং আৰু ইভিনিং টি সবখিনি যোগাৰ দিয়া হয়। তেওঁলোকৰ ঘৰৰ পৰাও কিবা খানা আহিলে সেই খানাসমূহ আমি বাহিৰতে ৰিচিভ কৰা হয়, খোৱা খাদ্যসমূহ, আৰু তেওঁলোকক ৰুমে ৰুমে বিলাই দিয়া হয়। সেনেকৈ ধৰণে তেওঁলোকে আছে, তেওঁলোকে বহুতখিনি সুবিধাও পাইছে ইয়াত। তেওঁলোকে যাওঁতে বহুতে ভাল ফিডবেক দি থৈ গৈছে যে আমি ইয়াত চিকিৎসা কৰি খুব ভাল পালোঁ, আমাৰ কোনো ধৰণৰ অসুবিধা নহ'ল, বহুতে ভাল পাইছে। আচ্ছা, এই প্ৰশ্নটোৰ উত্তৰটো এনেকুৱা, তেওঁ লক্ষণ হোৱাৰ কিমান দিন পিছত আমাৰ তাত ভৰ্তি হৈছে। কিছুমানে ধৰক লক্ষণ হৈ আছে পাঁচ দিনৰ দিনা ভৰ্তি হ'ল, তেওঁলোক নেক্সট পাঁচ দিনতে নেগেটিভ হৈ গৈছে আৰু ঘৰ যাব পাৰিছে। কিছুমানে লক্ষণ হোৱাৰ লগে লগে ধৰক টেষ্ট কৰাইছে ডে ওৱান, সেইবিলাকৰ টেষ্ট কৰোঁতে হয়তো টেষ্ট দহ দিনলৈকে নেগেটিভ আহিছে, ইলেভেন ডে, টুৱেলভ ডে কেতিয়াবা নেগেটিভ আহিছে। নেগেটিভ অহাৰ পিছত তেওঁলোক ডিচাৰ্জ হৈ গুচি যায়, কিন্তু লক্ষণ হোৱাৰ কিমান দিনৰ পিছত ভৰ্তি হৈছে সেইটোৰ ওপৰত বহুত ডিপেণ্ড কৰে টেষ্টটো কেতিয়া নেগেটিভ আহিব। আজিকালি হোম আইসোলেশ্যনটো যেতিয়া এলাউ কৰিছে, মানে 14 ডেজ এটা কনফাইনমেণ্ট তেওঁলোকে বিচাৰে, 14 ডেজৰ পিছতো তেওঁলোকক ঘৰত অলপ সাৱধানে থাকিব দিয়া হয়। এলডি মানুহ চানুহৰ লগত ইমান বেছি মিক্স আপ কৰিব দিয়া নাযায়, সেইখিনি সাৱধান অলপ মেজাৰ্ছ এডপ্ট কৰিলে বাকী তেওঁলোকে ঘৰত এনেই থাকিব পাৰে। একো নাই, এই এবাৰ টেষ্টটো নেগেটিভ হোৱাৰ পিছত মানে নেগেটিভ, সেইটো ইমান চিন্তা কৰিব নালাগে। তেওঁ আৰু বেলেগক সংক্ৰমণ কৰিব পৰা কেপাচিটিটো নাথাকে। কোভিড ভেকচিনছ আৰ ইন দ্য পাইপলাইন, বহুত ৰাষ্ট্ৰ এতিয়া কোভিড ভেকচিনছৰ ওপৰত গৱেষণা কৰি আছে। অক্সফৰ্ডৰ ভেকচিনছটো 3rd phase ক্লিনিকেল ট্ৰায়েলছত তেওঁলোকে অলৰেডি আৰম্ভ কৰিছে আৰু আমি এক্সপেক্ট কৰিছোঁ যে নেক্সট 2 মাহৰ ভিতৰত এই ভেকচিনটো আমি দেখা পাওঁ। আৰু আমি গাত লওঁতে হয়তো 3-4 মাহ সময় লাগিব, তো আমি ভাবিছো যে এই ভ্যাকসিনটো আহি গলে আমি অলপ সকাহ পাম। কোভিড
সেনেকে নোহোৱা হৈ যাব বুলি এতিয়াই কব নোৱাৰি বা কোভিড থাকি যাব বুলি কবও নোৱাৰি ডাইৰেক্টলি। সো সময় লাগিব, এইটোৰ ওপৰত গৱেষণা চলি আছে, বহুত সায়েন্টিষ্টে ৰিচাৰ্চ কৰি আছে। এইটো এনেকুৱা ধাৰণা হৈছে যে কোভিড এটা পৰ্যায়ত কিন্তু লো কেটেগৰী এটাত থাকি যাব, বহুত মানুহৰ নৰ্মেল ফ্লুৰ নিচিনা কোভিড ইনফেকশ্যনছ হ'ব, হয়তো ভাল হৈ যাব, কিন্তু ইমান লিথেল যিটো যিটো এতিয়া যিটো ইয়াৰ যিটো ইনফেক্টিভিটি বা যিটো তেওঁৰ ফেটেলিটি ৰেট ডেথ ৰেট এইবিলাক হয়তো একেবাৰে কমি যাব ভৱিষ্যতলৈ। তাকে আমাৰ ভিউৱাৰ্ছসকলে আপোনাৰ পৰা হয়তো বহুতখিনি জানিব পাৰিলে কোভিড 19ৰ বিষয়ে, তাৰ বাবে আপোনাক বিশেষ অশেষ ধন্যবাদ জনাওঁ। থেংক ইউ, থেংক ইউ ছ' মাছ।